হেল্ল' বন্ধু বান্ধৱীসকল, মই আজি এটা নতুন ৰেচিপি বনাই দেখুৱাওঁ আপোনালোকক। এইটো হৈছে ব্লেক চিকেন। দেখিছে মাংসটো ক'লা ক'লা, মাংসটো অলপ, এয়া 400 গ্ৰামমান মই আনিলোঁ। এতিয়া মেৰিনেট কৰি দেখুৱাম আপোনালোকক। পিঁয়াজ 2টা কুটি ল'লোঁ, ইয়াত দিছোঁ, ইয়াত ৰচুন আদা 2টামান, সৰু জলকীয়াও 43 দিলোঁ, অকণমান ৰং গুড়া, জিৰা গুড়া, ধনিয়া, অলপ হালধি, নিমখ একেবাৰে দি দিছোঁ আৰু, পিছত নিদিওঁ। সোৱাদমতে নিমখ দিব, ইয়াত অলপ মিঠাতেল, এতিয়া ভালদৰে সানি মেৰিনেট কৰি দিম। 20 মিনিটমান থৈ দিম। এতিয়া আজি প্ৰথম খাম ব্লেক চিকেন। মেৰিনেট কৰি থ'লে ইয়াৰ মছলাবিলাক মাংসলৈ ভালকৈ সোমাই যায়। এয়া মোৰ মুঠা হৈ গৈছে। এতিয়া মই 20 মিনিটৰ কাৰণে অলপ ঢাকি থৈ দিম। চিকেনটো বনাবৰ কাৰণে মই কেৰাহী গৰম কৰিছোঁ। গৰম হ'লে তেল অলপ ঢালি দিছোঁ। তেলটো গৰম হ'লে মই 5 ফোৰণ অলপ দি দিছোঁ, তাতে তেজপাত কিছুমান, ইয়াত হালধি, মছলা সকলো সনাই হৈ আছে। এতিয়া ইয়াত অলপ বিলাহী কুটি দিছোঁ। ঢাকন এখন মাৰি দিছোঁ অলপ দেৰিলৈকে, মাংসটো ফুটিলে আলু দি দিম মই। ইয়াত এতিয়া আলু দি দিম, আকৌ 5 মিনিটৰ কাৰণে ঢাকনখন
মাৰিলো মাংসটো অলপ লাগি ধৰিছে মছলাবিলাক মই এতিয়া পানী অলপ এই গৰম পানী অলপ দি দিছোঁ মাংস ৰেডি অলপ কলা কলা দেখিছে যিহেতু কলা মাংসই এতিয়া খাই কেনেকুৱা লাগে পিছতহে গম পাম আৰু হ'ব আজিলৈ বাই ভাল লাগিলে লাইক দিব ছাবস্ক্রাইব কৰিব।